নমস্কাৰ মই জোনাগংগন স্বাগতম জনাইছো ইনিউজ এনিলো আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা ৰঞ্জিত কুমাৰ দাসে যেতিয়া মন্ত্ৰিত্ব লাভ কৰিলে তাৰ পিছতে বিভিন্ন ধৰণৰ চৰ্চা আৰম্ভ হৈছিল কোনে লাভ কৰিব ৰাজ্যিক বিজেপিৰ গুৰুত্বপূৰ্ণ দায়িত্ব সভাপতিৰ দায়িত্ব লাভ কোনে কৰিব তাক লৈ ব্যাপক চিন্তা চৰ্চাৰ মাজতে কালি এক পত্ৰযোগে ৰঙিয়াৰ বিধায়ক ভবেশ কলিতাক দিয়া হৈছে এই দায়িত্ব ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে তাৰ পিছতেই ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰি নাম ঘোষণাৰ পিছতেই কি সংকল্প ল'লে ৰাজ্যিক বিজেপিৰ বৰ্তমানৰ নৱনিৰ্বাচিত সভাপতিগৰাকীয়ে আমি আপোনালোকক জনাই আছোঁ ইনিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিলে তথা ৰাষ্ট্ৰীয় সভাপতিক ধন্যবাদ জ্ঞাপন কৰিলে ভবেশ কলিতাই আৰু কেন্দ্ৰীয় নেতৃত্বৰ ঘোষণাৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সভাপতি ভবেশ কলিতাই সকলোকে একত্ৰিত কৰি আগবাঢ়ি যোৱাৰ সংকল্প লৈছে সভাপতি কলিতাই ৰঙিয়া সমষ্টিৰ বিধায়ক ভবেশ কলিতাই অনাগত দিনত কাৰ্যনিৰ্বাহ কৰিব ৰাজ্যিক বিজেপিৰ সভাপতিৰূপে বহু জল্পনা কল্পনার অন্তত আনুষ্ঠানিক ঘোষণা ইতিমধ্যে আগবঢ়ালে কেন্দ্রীয় নেতৃত্বই রাজ্যিক বিজেপির সভাপতি হিসাবে ভবেশ কলিতাক ইতিমধ্যে আগবঢ়াই দিয়া হয়েছে আর রঞ্জিত দাসে মন্ত্রিত্ব পোৱাৰ পিছরে পৰা চৰ্চা চলি আছিল কোন হব পরবর্তী রাজ্যিক বিজেপির সভাপতি আর তার পিছতেই কেন্দ্রীয় নেতৃত্বর বৈঠকত রাষ্ট্রীয় সভাপতি জে পি নাড্ডার সিদ্ধান্ত মর্মে নির্বাচিত হয়েছে রাজ্যিক বিজেপির সভাপতি হিচাপে ভবেশ কলিতা ৰঙিয়া সমষ্টিৰ বিধায়ক ভবেশ কলিতাক দায়িত্ব অৰ্পণ কৰা হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি পদত ইতিমধ্যে মুখ্যমন্ত্ৰীকে প্ৰমুখ্য কৰি পূৰ্বৰ সভাপতি ৰঞ্জিত কুমাৰ দাসেও ইতিমধ্যে শুভকামনা জ্ঞাপন কৰিছে ভবেশ কলিতাক আৰু মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাইও শুভকামনা জ্ঞাপন কৰিছে আৰু ইতিমধ্যে আমি কালিৰ দৃশ্যাৱলী আপোনালোকক দেখুৱাইছোঁ কি উৎফুল্ল পৰিৱেশে বিৰাজ কৰিছিল ৰঙিয়াত আমাৰ হাতত মন্তব্য আছে কি পৰৱৰ্তী পৰিকল্পনা পদক্ষেপ হ'ব বিধায়ক তথা বৰ্তমানৰ ৰাজ্যিক সভাপতি ভবেশ কলিতাৰ সেই মন্তব্য আমি শুনাবলৈ বিচাৰিছোঁ ই নিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টীৰ পৰম শ্ৰদ্ধাৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰদ্ধেয় জে পি নাড্ডা ডাঙৰীয়াক কিছু সময়ৰ আগতে মোক ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ সভাপতি পদৰ বাবে নিযুক্তি দিছে তাৰ বাবে মই আমাৰ ৰাষ্ট্ৰীয় সমিতিৰ শ্ৰদ্ধেয় সভাপতি পৰম শ্ৰদ্ধেয় জে পি নাড্ডা ডাঙৰীয়া আৰু তেখেতৰ আটাইবিলাক সহযোগীক মই ধন্যবাদ দিছোঁ লগতে আমাৰ দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী পৰম শ্ৰদ্ধেয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমাৰ দেশৰ সন্মানীয় গৃহমন্ত্ৰী পৰম শ্ৰদ্ধেয় অমিত শ্বাহ ডাঙৰীয়াক আৰু আমাৰ অসমৰ সন্মানীয় তথা অসমখনক যোৱা 45 দিনতে এক আমূল পৰিৱৰ্তনৰ পিনে লৈ যাব পৰা সৰ্বদিশতে অসমখনক উজ্বলাই উঠাই পৰা পৰম শ্ৰদ্ধেয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তেখেতৰ টীমক মই আন্তৰিক ধন্যবাদ তেখেতৰ বলিষ্ঠ নেতৃত্বত আজি অসম যিদৰে সৰ্বদিশতে আগবাঢ়ি গৈছে আগন্তুক দিনত আমি আমাৰ দলকো সৰ্বদিশতেই আমাৰ যি মিত্ৰগোষ্ঠী আছে মিত্ৰগোষ্ঠীক একত্ৰিত কৰি সমন্বিত হৈ এক সমন্বয়ৰ বাৰ্তাৰে অসমৰ সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি ভাৰতীয় জনতা পাৰ্টীৰ লগত মিলাই আমি আগন্তুক দিনত ভাৰতীয় জনতা পাৰ্টীৰ সাংগঠনিক ভেটি অধিক মজবুত কৰিব পাৰোঁ